Hey guys, photo aru thandile ki hoyto apnake bujibo parise aji moi kar bikhe kotha patim hoy moi aji kotha patim akhomar ekhomar janapriya abhineti Ananya Pachani bikhoye aru Ananya Pachani abhinoy jagotoloi ketia ahibo aru eta bortoman ki hot byosto hoy ase aru telukor porialor logote sinaki korai din hoyto apnaluke telukor porialor mukhilak dekhi apnake hoyto sini pabo গরিকে আহক অনন্যা পাচনি আজি পৰিয়ালৰ হৈতে সিনাকি হওঁ আৰু ভিডিঅটো হেকলকে চাই থাকিব বুলি মই আখা ৰাখিলোঁ অনন্যা পাচনিৰ জন্মস্থান হৈছে বিশ্বনাথ চাৰিআলি তেখেতে অভিনয় কৰা কেইখনমান অসমীয়া জনপ্ৰিয় ভিচিডি হৈছে হলধৰ প্ৰিয়মিলন নিজানৰ গান জীৱন বাটৰ লকৰি অসীম সিনাকি এনেকুৱা বহুত ধৰণৰ তেখেতে অসমীয়া ভিচিডিত অভিনয় কৰিছে আৰু বিগত কেইবছৰমান পিছৰ পৰা বৰ্তমান সময়লৈকে অভিনেত্ৰীগৰাকীক কোনো ধাৰাবাহিক নতুবা কোনো থিয়েটাৰত আপোনালোকে দেখা নাই তেওঁ অভিনয় জগতত নথকাৰ মূল কাৰণটো হৈছে তেওঁ সাংসাৰিক জীৱনত বৰ্তমান ব্যস্ত আৰু তেখেতৰ ছোৱালী সন্তান তিনিগৰাকী আছে গতিকে তেখেতে ব্যস্ত হৈ পৰলগা হৈছে বৰ্তমান সন্তানৰ লগত পঢ়া শুনাৰ ক্ষেত্ৰতে বা যিকোনো ক্ষেত্ৰতে তেওঁ ব্যস্ত হৈ পৰলগা হৈছে সেইবাবে তেখেতে এতিয়া বৰ্তমান অভিনয় জগতলৈ আহিব পৰা নাই আৰু হয়তো অনন্য পাচনি আকৌ অভিনয় জগতলৈ পুনৰ ঘূৰি আহিব যেতিয়া তিনিগৰাকী ছোৱালী ডাঙৰ হয় গতিকে অপেক্ষা তেওঁ যাতে অতি সোনকালে অভিনয় জগতলৈ ঘূৰি আহে এইবাৰ চিনাকি হওঁ আহকচোন অনন্য পাচনি পৰিয়ালৰ সৈতে ফটো দেখা এই মানুহজনক সৈতে আপোনালোকে চিনি পাইছে এখেতৰ নাম হৈছে অতুল পাচনি এখেতে খুব খুহুতীয়া ধৰণৰ অভিনয় কৰে পিছে এটা কথা আপোনালোকে জানেনে অতুল পাচনি হৈছে অনন্য পাচনিৰ দেউতাক আৰু আপোনালোকে বহুতেই হয়তো ফটো দেখা এই মানুহগৰাকীক চিনি পাইছে হয় অনন্য পাচনিৰ লগত থকা এই মানুহগৰাকীৰ নাম হৈছে অনিমা পাচনি এখেত অনন্য পাচনিৰ মাক আৰু জানেনে অনিমা পাচনি অভিনয় ক্ষেত্ৰখনৰ লগতে জড়িত আৰু আপোনালোকে ফটো দেখা এই যুৱকজনক চিনি পাইছেনে এখেতৰ নাম হৈছে নানান পাচনি এখেত এজন পৰিচালক বহুতে হয়তো আপোনালোকে চিনি পায়ে আৰু অতুল পাচনিৰ পুত্ৰ হৈছে নানান পাচনি আৰু অনিমা পাচনি হৈছে অতুল পাচনিৰ পত্নী আৰু হয়তো এতিয়া আপোনালোকক নক'লে আপোনালোকে বুজি পাইছে নিশ্চয় অনন্য পাচনিৰ ভায়েক হৈছে নানান পাচনি এইবাৰ চিনাকি হওঁ আহকচোন অনন্য পাচনিৰ তিনিগৰাকী কন্যা সন্তানৰ সৈতে ফটো দেখা এই তিনিগৰাকীয়ে হৈছে অনন্য পাচনিৰ কন্যা সন্তান আৰু অনন্য পাচনিৰ স্বামীৰ নাম হৈছে মুন্না আহমেদ তেখেতো চলচ্চিত্ৰ জগতৰ এজন পৰিচালক আৰু এইবাৰ চিনাকি কৰাই দিব বিচাৰিছোঁ পৰিয়ালৰ আন এগৰাকী সদস্যক হয় এখেতক দেখি হয়তো আপোনালোকে চিনি পাইছে বৰষা যেতিয়া নামে চিলখনত বৰষা চৰিত্ৰত অভিনয় কৰিছিল তেওঁৰ প্ৰকৃত নাম হৈছে মধুস্মিতা দিহিঙীয়া আৰু মধুস্মিতা দিহিঙীয়া হৈছে নানান পাচনিৰ হ'বলগীয়া পত্নী দুয়োৰে ৰিং চেৰিমনি হৈ গৈছে অৱশ্যে এতিয়া বিয়ালৈহে বাকী যেতিয়া বিয়া হয় নিশ্চয় আপোনালোকক জনাবলৈ চেষ্টা কৰিম চ' ফ্ৰেণ্ডছ এতিয়া হয়তো আপোনালোকে অনন্য পাচনিৰ পৰিয়ালৰ সৈতে ভালদৰে চিনাকি হ'ল অতুল পাচনি হৈছে অনন্য পাচনিৰ দেউতাক আৰু অনিমা পাচনি হৈছে অনন্য পাচনিৰ মাক আৰু নানান পাচনি হৈছে অনন্য পাচনিৰ ভায়েক আৰু মধুস্মিতা দিহিঙীয়া হৈছে নানান পাচনিৰ হ'বলগীয়া পত্নী আৰু মুন্না আহমেদ হৈছে অনন্য পাচনিৰ স্বামী গতিকে আপোনালোকে হয়তো ভালদৰে বুজি পালে গতিকে আজি ভিডিঅ'টো ইমানে আছিলে ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক কমেণ্ট কৰি ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি মোৰ চেনেলটো আপোনালোকে প্ৰথমবাৰ চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব এতিয়া আহিবলগীয়া নতুন ভিডিঅ'বিলাকৰ নটিফিকেশ্যন সোনকালে পায় গতিকে আজি ভিডিঅ'টোৰ পৰা মই বিদায় ল'লোঁ বাই বাই